नमस्कार, मैं उत्पल श्री अरबिंद सोसाइटीर प्रतिनिधि है। आपना हार्दिक अभिनंदन और स्वागत जानालो। आम शिक्षा सन्निवेश नवाचार जेड आई आई इ आई जिरो इन्वेस्टमेंट इनोवेशन फॉर एजुकेशन इनिशिएटिवर एट रोमांचक नवाचार विषय कम। मैं एक भिडियोत सन्निवेश टेक्निक आधारित सिक्किम अनुभवी शिक्षक द्वारा विकसित एट नवाचार जार नाम हल सेल्फ क्रिएटेड डिक्शनरी जो सेल्फ लर्निंग स्व अध्ययन आधारित है तार विषय कम। এই এক্টিভিটিৰ মাধ্যমতে ছাত্ৰ ছাত্ৰীবোৰ নতুন শব্দ শিকিবলৈ পাৰে, তাৰ অৰ্থটো জানিবলৈ পাৰে আৰু ইহঁতৰ ভোকেবুলাৰীটো বৃদ্ধি হয়। এই এক্টিভিটিটো আমি সব ক্লাছত ক্ৰিয়ান্বিত কৰিবলৈ পাৰোঁ। এক্টিভিটি ক্ৰিয়ান্বয়ন কাৰণে শিক্ষকে ছাত্ৰ ছাত্ৰীক ডিক্সনেৰী ব্যৱহাৰ কৰিবলৈ কাৰণে প্ৰেৰিত কৰে। যদি এক্টিভিটিটো আমি প্ৰাইমাৰী ক্লাছত কৰাওঁ তেনেহ'লে শিক্ষকে নিজেই যোনটো টপিক পঢ়ায় তাৰ পৰা চাৰিটা পাঁচটাৰ শব্দটো দি দিয়ে, তাৰ অৰ্থটো দি দিয়ে আৰু নোটবুকত সেইটো নোট কৰিবলৈ দিয়ে যোনটো তাৰ এটা ডিক্সনেৰী হৈ যায়। আৰু প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী ক্লাছত শিক্ষকে যিকোনো টপিক পঢ়োৱাৰ পিছত সিহঁতে শব্দবোৰ নিজে টান শব্দবোৰ তাৰ পৰা উলিয়াই ল'ব দিয়ে আৰু সিহঁতক হোমৱৰ্কটো দিয়ে যে ডিক্সনেৰীটো ব্যৱহাৰ কৰি মিনিংটো ওলোৱা। ছিনিয়ৰ ক্লাছত শিক্ষকে টপিকটো পঢ়োৱাৰ পিছত সিহঁতক নতুন নতুন জটিল শব্দবোৰ দিয়ে, নহ'লে ইহঁতক নিউজ পেপাৰ বা মেগজিন বহুত ধৰণৰ বেলেগ বেলেগ চ'ৰ্চৰ পৰা শব্দবোৰ ওলাবলৈ দিয়ে আৰু ডিক্সনেৰী ব্যৱহাৰ কৰিব দিলে তাৰ মিনিংটো লিখিবলৈ দিয়ে আৰু তাৰ পাৰ্টছ অফ স্পীচটো জানিবলৈ দিয়ে আৰু চেণ্টেন্স ফৰ্মেশ্যনো কৰিবলৈ দিয়ে। এই এক্টিভিটিটো যেতিয়া কৰোৱা হয় যদি প্ৰাইমাৰী ছেকশ্যনত দেখা যায় যে সব টিচাৰে যদি শব্দটো দিয়ে তেনেহ'লে ছাবজেক্ট ৱাইজ তেনেহ'লে শব্দটো বেছি হৈ যাব এদিনৰ কাৰণে। ইয়াৰ কাৰণে যদি অল ছাবজেক্ট টিচাৰ হয় তেনেহ'লে এইটো প্ৰত্যেক দিনা এটা বা দুটা শব্দ দিবলৈ পৰা যায় আৰু যেতিয়া ইহঁতে তাৰ এটা বা দুটা শব্দৰ মিনিংটো লয় তেতিয়া সপ্তাহৰ শেষত বহুত ৱৰ্ড হৈ যায় আৰু ইহঁতে এটা ডিক্সনেৰী এটা নিজে বনাই ল'ব পাৰে। আৰু এই ডিক্সনেৰীটো ইহঁতে যেতিয়া মন যায় আৰু যেতিয়া নতুন শব্দ বা শিকিবলৈ মন যায় এই ডিক্সনেৰীটো ব্যৱহাৰ কৰিবলৈ পাৰে আৰু ইহঁতৰ ভোকেবুলাৰীটো বৃদ্ধি হয় আৰু ছেল্ফ লাৰ্ণিং প্ৰতি মনটো আকৰ্ষিত হয়। আমি আশা কৰোঁ যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'ছ কাৰণে আপুনি জেড আই আই ই আই ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক। যদি আপুনি ভিডিঅ' ফেচবুকত চাই আছে তেনেহ'লে আমি নিবেদন কৰিম যে পেজটো লাইক কৰে। ধন্যবাদ।